মোটামুটিভাবে 4 লাখ ভোটার অসর পাজরে আমি এই ব্যবধানত দরং উদালগুড়িবাসী রাইজর ভোটদাতা রাইজর আশীর্বাদ আর সমর্থনত আমি জয়ের দিকে আগবাড়িছো। নিশ্চয়কৈ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই ইতিমধ্যে 1 লাখতকৈ অধিক ভোটত ব্যৱধানত আগবাঢ়ি আছে, অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। আমি কথা চেষ্টা কৰিম দিলীপ শইকীয়া ডাঙৰ সৈতে। প্ৰায় 1 লাখ ভোটৰ ব্যৱধানকৈ বাঢ়ি গ'ল। হয়, আহিছে মংগলদৈ মহাবিদ্যালয় প্ৰাংগণলৈকে। নাই, এতিয়া শেহতীয়া যিটো তথ্য নিৰ্বাচন আয়োগৰ, যিটো অথেণ্টিক বুলি আমি সকলোৱে মানো, সেই তথ্য অনুসৰি 1,03,000 অধিক ভোটত আমি আগবাঢ়ি আছোঁ। আৰু এতিয়াও বহু ভোট, প্ৰায় 10 লাখতকৈ বেছি ভোট গণিবলৈ বাকী আছে। গতিকে মই ভাবোঁ যে আমাৰ যিটো এটা টাৰ্গেট আমি লৈ আগবাঢ়িছিলোঁ যে 4 লাখ ভোটত আমি জয়লাভ কৰিব লাগে, মোটামুটিভাৱে 4 লাখ ভোটৰ ওচৰ পাজৰে আমি এই ব্যৱধানত দৰং ওদালগুৰিবাসী ৰাইজৰ ভোটদাতা ৰাইজৰ আশীৰ্বাদ আৰু সমৰ্থনত আমি জয়ৰ দিশে আগবাঢ়িছোঁ। গতিকে প্ৰথমতে মই ভোটদাতা ৰাইজক আগতীয়াকৈ, যিহেতু ধন্যবাদ দিবৰ সময় হোৱা নাই, তথাপিও মই আগতীয়াকৈ কৃতজ্ঞতাটো প্ৰকাশ কৰি থৈ দিছোঁ। ভবামতে আমি মোটামুটিভাৱে আগবাঢ়িছোঁ, কিন্তু দলগাঁৱত আমি আৰু অলপ ভাবিছিলোঁ, কিন্তু চাওঁ দলগাঁৱত কিমান হয়। কিন্তু দলগাঁৱতো এইবাৰ আমি কিছু ভোট পাইছোঁ। পৰৱৰ্তী উন্নয়নে হ'ব লক্ষ্য, কাৰণ আধৰুৱা বহুত কাম বাকী আছে। বাইপাছৰ পূৰ্ণ কৰিব আছে, 4 লেনৰ কাম কৰিব আছে, ৰেল লাইনৰ কথা আছে, অন্যান্য কৃষক বা যুৱশক্তিৰ কথা আছে, অন্যান্য যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰৰ কথা আছে, শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰৰ কথা আছে, কৃষি ব্যৱস্থাৰ ক্ষেত্ৰৰ কথা আছে। এইবিলাক পৰ্যায়ক্ৰমে এইবাৰ খুব ব্যৱস্থাগতভাৱে ব্যৱস্থিত ৰূপত আমি এইবাৰ সমষ্টিটোক আগবঢ়াই লৈ যোৱাৰ কাৰণে চিন্তা কৰিম। জনাইছোঁ আৰু কৈছোঁ, ইতিমধ্যে আচলতে বৃহৎ অগ্ৰগতি বুলি ক'ব লাগিব। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই ইতিমধ্যে প্ৰায় 1 লাখ ভোটৰ ব্যৱধানত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে।